ইটোৰ পিছত সিটো বিতৰ্ক, ইটোৰ পিছত সিটো কেলেংকাৰী। বিতৰ্কই এতিয়া লগনেৰা হৈছে অসম সাহিত্য সভাৰ। যিহেতু নেতৃত্ব কেন্দ্ৰিক যি বিতৰ্ক, সেই বিতৰ্ক ইতিমধ্যে অসম সাহিত্য সভাত চলি আহিছে। কিন্তু এই বিতৰ্কৰ মাজতে এতিয়া পোহৰলৈ আহিছে অসম সাহিত্য সভাৰ আন এক বিত্তীয় কেলেংকাৰী। যিহেতু বিগত যি কমিটি আছিলে, সেই কমিটিয়ে বিত্তীয় কেলেংকাৰী সংঘটিত কৰাৰ এক তথ্য পোহৰলৈ আহিছে। 2020ৰ পৰা 2023 বৰ্ষত বহুখিনি ধন, অসম সাহিত্য সভাৰ বহুখিনি পইচা, যিখিনি ধন, সেই ধনৰ কোনো ধৰণৰ হিচাপ নিকাশ দিয়া নাছিলে পূৰ্বৰ কমিটিয়ে। পূৰ্বৰ যি প্ৰধান সম্পাদক আছিল যাদৱ শৰ্মা, সেই যাদৱ শৰ্মাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। ধন ভৰালী আছিল প্ৰেম নাৰায়ণ নাথ, সেই প্ৰেম নাৰায়ণ নাথৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। ঠিক সেইদৰে কেইবাগৰাকীও লোক আছে, গাণনিক আছে, মহোদৰ তালুকদাৰ, তেওঁৰ বিৰুদ্ধেও অভিযোগ উত্থাপন হৈছে যে তেওঁলোকে বিভিন্ন ধৰণে, বিভিন্ন প্ৰক্ৰিয়াৰে লাখ লাখ টকা তেওঁলোকে উলিয়াই লৈ গৈছিল। বিশেষকৈ ভ্ৰমণ বানচৰ নামত যাদৱ শৰ্মাই 9 লাখতকৈ অধিক ধন তেওঁ উলিয়াই নিছিলে ভ্ৰমণ বানচৰ নামত। ঠিক সেইদৰে যিগৰাকী প্ৰেম নাৰায়ণ নাথ আছিলে, তেওঁ বহুখিনি ধন ভ্ৰমণ বানচৰ নামত অসম সাহিত্য সভাৰ কোষৰ পৰা তেওঁ উলিয়াই লৈ গৈছিলে। কিন্তু সেই ধনখিনি ক'ত কেনেকৈ খৰচ কৰা হৈছিল তাৰ কিন্তু কোনো ধৰণৰ তথ্য, তথ্য দাখিল কৰা হোৱা নাছিল। আৰু 2020ৰ পৰা 2023 চনৰ ভিতৰত এইখিনি ধন তেওঁলোকে ক'ত কেনেকৈ খৰচ কৰিলে তাৰ কোনো ধৰণৰ হিচাপ সাহিত্য সভাক তেওঁলোকে নিদিলে। আৰু সেই সকলোখিনি এতিয়া সেই তদন্ত যি কমিটি গঠন কৰি দিয়া হৈছিলে অসম সাহিত্য সভাৰ এই বিত্তীয় কেলেংকাৰী তথ্য পোহৰলৈ অনাৰ বাবে, এই তদন্ত কমিটিয়ে তেওঁলোকে যি প্ৰতিবেদন দাখিল কৰিছে, সেই প্ৰতিবেদনত এই সকলোখিনি তথ্য পোহৰলৈ আহিছে যে বিগত যি কমিটি আছিলে, সেই কমিটিয়ে এই ধনসমূহ তেওঁলোকে ক'ত খৰচ কৰিছিলে, কি ধৰণে তেওঁলোকে পইচা উলিয়াইছিলে আৰু ক'ত খৰচ কৰিছিলে, সেয়া কিন্তু কোনো ধৰণৰ অডিট হোৱা নাছিলে। যিহেতু বছৰি 1 কোটিতকৈ অধিক ধন অসম সাহিত্য সভাই পাইছিলে আৰু তাৰ সেই ধনখিনি কোনো ধৰণৰ চৰকাৰীভাৱে অডিট কিন্তু হোৱা নাছিল। আৰু তাৰ বাবে এই প্ৰাক্তন যিসকল বিষয়ববীয়া আছে তেওঁলোকে সেই ধনসমূহ উলিয়াই ক'ত কেনেকৈ খৰচ কৰিছিলে তাৰ কোনো ধৰণৰ হিচাপ এতিয়া বৰ্তমানৰ কমিটিৰ হাতত নাই। গতিকে এই সংক্ৰান্তত আমি কথা পাতিবলৈ যিহেতু চেষ্টা কৰিছিলোঁ অসম সাহিত্য সভাৰ বৰ্তমানৰ যিসকল বিষয়ববীয়া আছে তেওঁলোকৰ সৈতে, তেওঁলোকে কিন্তু কোনো ধৰণৰ মন্তব্য দিব বিচৰা নাই। যিহেতু তদন্ত কমিটিয়ে সকলোখিনি তদন্ত কৰি আছে, সকলোখিনি চোৱা চিতা কৰি আছে আৰু তদন্ত কমিটিয়ে যি প্ৰতিবেদন দিব সেই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি সকলোখিনি কথা, সকলোখিনি তথ্য পৰৱৰ্তী সময়ত অৱগত কৰিব বুলি জনাইছে। কিন্তু বৰ্তমান যিহেতু তদন্ত চলি আছে আৰু সকলোখিনি তথ্য এতিয়ালৈকে যিখিনি তথ্য লাভ কৰা হৈছে সেই তথ্যৰ ভিত্তিত 2020 চনৰ পৰা 2023 চনলৈকে প্ৰায় 15 লক্ষাধিক টকা, প্ৰায় 15 লাখ টকাৰ বিত্তীয় কেলেংকাৰী সংঘটিত হৈছে আৰু তাৰ কোনো ধৰণৰ তথ্য, ক'ত খৰচ কৰা হৈছিলে তাৰ কোনো ধৰণৰ হিচাপ অসম সাহিত্য সভাৰ হাতত নাই। গতিকে এই যি ইটোৰ পিছত সিটো কেলেংকাৰীয়ে এতিয়া অসম সাহিত্য সভাক চানি ধৰিছে, ইটোৰ পিছত সিটো বিতৰ্কই অসম সাহিত্য সভাক চানি ধৰিছে, আচলতে যি সমাজৰ যি এক উদ্দেশ্যলৈ অসম সাহিত্য সভাই কাম কৰিব লাগিছিল, কিন্তু তাৰ বিপৰীতে সাহিত্য সভাৰ বিৰুদ্ধে কিয় বাৰে বাৰে এনেধৰণৰ অভিযোগ উত্থাপন হৈছে বা এনেধৰণৰ কেলেংকাৰী সংঘটিত হৈছে তাক লৈ কিন্তু এতিয়া চিন্তিত হৈ পৰিছে একাংশ সমাজৰ একাংশ লোক। কাৰণ সাহিত্য সভাৰ যি ভাৱমূৰ্তি হ'ব লাগিছিল সমাজত বা বিভিন্ন লোকৰ মাজত বা মনত, সেই ভাৱমূৰ্তি কিন্তু ক'ৰবাত নহয় ক'ৰবাত ম্লান হৈছে। কাৰণ এই ধৰণৰ যিহেতু কেলেংকাৰী, ইটোৰ পিছত সিটো কেলেংকাৰী যিহেতু পোহৰলৈ আহি আছে, সাহিত্য সভাৰ যি মান, যি ভাৱমূৰ্তি, সেই ভাৱমূৰ্তি কিন্তু ক'ৰবাত নহয় ক'ৰবাত ম্লান হৈছে। কাৰণ সাহিত্য সভাই যিধৰণে কাম কৰিব লাগে, যিধৰণে সমাজত বৰঙণি আগবঢ়াব লাগে, যিধৰণে এটা অসম সাহিত্য সভাৰ যি মৰ্যাদা, সেই মৰ্যাদা কিন্তু ক'ৰবাত নহয় ক'ৰবাত এই কেলেংকাৰীসমূহে হানি কৰিছে। যিহেতু অসম সাহিত্য সভাৰ বিৰুদ্ধে এনেধৰণৰ কেলেংকাৰী হয়তো আশা নকৰে কোনেও, কিন্তু তাৰপিছতো ইটোৰ পিছত সিটো বিতৰ্ক এতিয়া লগনেৰা হৈছে আৰু এতিয়া নেতৃত্ব কেন্দ্ৰিক যি বিতৰ্ক চলি আছিল তাৰ মাজতেই এতিয়া বিত্তীয় যি এই কেলেংকাৰী, এই কেলেংকাৰীৰ তথ্যই, এই কেলেংকাৰীৰ কথাই এতিয়া পুনৰবাৰ সমাজক জোকাৰি গৈছে।